welcome back to blogger season 2 to aji moi botol baya boli moi kanu bhai ahile hi kanu bhai ahile mok lobo karane to guys apan loge gom paise charu pine ban pani hoi ase to moi etoe pray kori aso jete joldi joldi sob thik hoi jay and guys moi aji maima ghor pa ulwana because maima alop letra hoi ase bahut letra hoi ase aru bolkon dina hodai hodai bhal na lage and aji kanu bhai koise bol aji guide e khuso kanu bhai logar aji guide aji tu jwar eko planning nase tane ka ja sao ite ami kot jao aji sande boli ala bula aisu and charu pine pani hoi ase so moi aku koisu apnar logo moi pray kori ase jate agor nisa sob thik hoi jay and sob agor nisa normally hoi jay to ite moi aisu gohapur rodot to ite main petrol pump ra aisu petrol hoi ba karone to petrol pump ase to ala dura logo jam boli bhabisa so moi ite petrol iar pra bhori Tuh, itu bahut
বহুত ধুনিয়া কৰিছে মন্দিৰটো আপোনালোকে চাব পাৰিছে গছটো আৰু ধুনিয়া লাগিছে মন্দিৰৰ ওচৰতে গছটো আপোনালোকে চাব পাৰিছে এই গছটো বহুত ধুনিয়া লাগিছে তো বলক কেতিয়া আপোনালোকক মই মন্দিৰ দেখাই আছো তো ইয়াত বহুতে ফটো চটো উঠি আছে কিমান ধুনীয়া বনাইছে কিমান ধুনীয়া বনাইছে গাইজ আপোনালোকে চাব পাৰিছে ইয়াত হাঁহো আছে পুখুৰী এটা আছে তো পুখুৰীটো আগত ইমান ডাঙৰ নাছিলে এতিয়া বহুত ধুনীয়া কৰিছে আপোনালোকে চাব পাৰিছে দাও আছে ইয়াত মাছো আছে মাছিও আছে আপোনালোকে চাব পাৰিছে ইয়াত ছট পূজাও হয় তো আপোনালোকে চাব পাৰিছে কি ধুনীয়া গাইজ কি ধুনীয়া ৱাট এ বিউটিফুল নাজাৰা গাইজ আপোনালোকে চাব পাৰিছে এইটো পিছপিনে মন্দিৰৰ পিছপিনে আমি আহিছোঁ তো এইখিনি চাব পাৰিছে আপুনি ধুনীয়া মোৰ লগৰ এই সেই দুটা আহিছে তো গাইজ আপোনালোকে চা কি ধুনীয়া চাকি লৈছোঁ তো আপোনালোকে চাব পাৰিছে ইয়াৰ পৰা চাকি লৈ এতিয়া মন্দিৰলৈ যাওঁ তো দৰ্শন কৰিব যাওঁ আপোনালোকে চাব পাৰিছে মোৰ ইয়াৰ পৰা লৈছে তো ৰিচি তাৰ পৰা লৈছে তো চবে কৈছে বেলেগ বেলেগ দোকানৰ পৰা ল'ব তো মই এইটো দোকানৰ পৰা লৈছোঁ আপোনালোকে চাব পাৰিছে চাকি ই থালি ৰেডি আছে তো এতিয়া মই মন্দিৰত পালোঁ তো আপোনালোকে চাব পাৰিছে পাইছে এইটো মন্দিৰৰ ভিতৰতো হয় তো এইটো মন্দিৰৰ ভিতৰতো আপোনাৰ চাব পাৰিছে কি ধুনীয়া একদম কি ধুনীয়া বনাইছে মন্দিৰটো আগৰ পৰা আগত ইমান ধুনীয়া নাছিলে তো এতিয়া বহুত ধুনীয়া বনাইছে তো আপোনালোকে চাব পাৰিছে মন্দিৰ বহুত ধুনীয়া ৰাইজ আপোনালোকে চাব পাৰিছে এইটো এইটো এটা হয় মন্দিৰ এটা এইপিনে আছে এইটো বৰ্তমান বন আছে পাইলানী ধান তো ৰাইজ আপোনালোকে চাব পাৰিছে এতিয়া আমি পূজা চূজা কৰি এতিয়া ইয়াত পূজা চূজা কৰি এতিয়া ওলাইছোঁ ভিডিঅ'টো ইয়াতে অফ কৰিছোঁ ইয়াত এতিয়া মন্দিৰত সেৱা সেৱা কৰি থৈ গ'ল এতিয়া আমি ইয়াৰ পৰা ওলাইছোঁ এবাৰ বহুত বানপানী হৈছে দুদিনতো জেগাত বানপানী হোৱাও নাই এবাৰ এইটো জেগাটো হৈছে তো বহুত মানে এইপিনে আমি যোনপিনে আহিছোঁ আমি ভাল জেগাতে আছোঁ বাট তো এতিয়া আমি খাই পেলাই চিধা ঘৰ যাওঁ তো এতিয়া এটা ভাল এটা